নমস্কাৰ বন্ধু বান্ধৱী সকল, বিং এস্পাইৰেণ্ট চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত আসাম জিকে কুইক ৰিভিজন সিৰিজৰ 5 নম্বৰ পাৰ্টটোৰ ওপৰত আলোচনা কৰিম। ইয়াত বেছিভাগ কুৱেশ্যনছ আসাম লিটাৰেচাৰৰ ওপৰত থাকিব। ইয়াৰ পূৰ্বতে মই আসাম জিকে 4টা পাৰ্ট আগবঢ়াইছোঁ। যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেন্তে স্ক্ৰীণৰ সোঁফালে থকা আই বটনটো ক্লিক কৰি আপোনালোকে চাই ল'ব পাৰিব, নতুবা ডেছক্ৰিপশ্যনত গৈও তাত আসাম জিকে বুলি এটা প্লে'লিষ্ট পাব, তাতো আপোনালোকে চাই ল'ব পাৰিব। আৰু যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে নিয়মীয়াকৈ পাই থাকে। চ' দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৱাৰ ফাৰ্ষ্ট কুৱেশ্যন নম্বৰ 201, 201 নম্বৰ প্ৰশ্ন। আমি পাৰ্ট 4লৈকে 200টা কুৱেশ্যন ডিছকাছ কৰিছোঁ। হু এমং দ্য ফলোয়িং জোনাকী এৰা পইট ৱাজ নৌন এজ জনন মালিনীৰ কবি। তলৰ কোনজন জোনাকী যুগৰ কবিক জ্ঞান মালিনীৰ কবি বুলি কোৱা হয়? অ'কে, 4টা অপশ্যন দিয়া আছে, আপোনালোকে অপশ্যনসমূহ চাই যাওক আৰু মোৰ উত্তৰটো দিয়াৰ আগতে আপোনালোকে উত্তৰটো দিবলৈ চেষ্টা কৰিব আৰু শেষত কমেণ্ট কৰি কমেণ্ট বক্সত জনাব 50 আউট অফ কিমান পালে। ইয়াৰে শুদ্ধটো কি হ'ব? শুদ্ধটো হ'ব অপশ্যন বি, মফিজুদ্দিন আহমেদ হাজৰিকা। অ'কে, মফিজুদ্দিন আহমেদ হাজৰিকা, তেওঁক জ্ঞান মালিনীৰ কবি বুলি কোৱা হয় আৰু তেওঁ এজন জোনাকী যুগৰ কবি। অ'কে, নেক্সট চাইছোঁ কুৱেশ্যন নম্বৰ 202, হুৱেৰ ইজ দ্য আৰ্কিঅলজিকেল চাইট দেও পাহাৰ লোকেটেড। অ'কে, পুৰাতাত্বিক ক্ষেত্ৰ দেও পাহাৰ ক'ত আছে সুধিছে। 4টা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব কি, নুমলীগড়, গোলাঘাটৰ নুমলীগড়ত আছে দেও পাহাৰ। অপশ্যন চি হ'ব কাৰেক্ট এনচাৰ। নেক্সট আছে কুৱেশ্যন নম্বৰ 203, 203 নম্বৰ প্ৰশ্ন, হু ৱাজ নৌন এজ ধনী কবি, ধনী কবিৰূপে কাক জনা যায়? 4টা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো কি হ'ব, সেইটো হ'ব বীৰেন্দ্ৰচন্দ্ৰ বৰুৱা। বীৰেন্দ্ৰচন্দ্ৰ বৰুৱাক ধনী কবি হিচাপে জনা যায়। অ'কে, যিসকলে বৰ্তমান আহিবলগীয়া এ পি এছ চি এক্সামৰ বাবে প্ৰিপেৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টোৰ কুৱেশ্যনছখিনি খুব বেছি ইম্পৰ্টেণ্ট হ'ব, যিহেতু অসমৰ বেছি এম্ফেচিছ দি পেলাই কুৱেশ্যন সোধা হ'ব। এনেধৰণৰ লিটাৰেচাৰ কুৱেশ্যনবোৰ খুব ফুলিব আৰু ছেক্ৰেটেৰিয়েটৰ যিটো জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট আছে তাতো এটা অল্টাৰনেটিভ, যিটো যদি আপোনালোকে আছামিছ লৈছে তেনেহ'লে এনেধৰণৰ কুৱেশ্যনবোৰ চাব, এনেধৰণৰ কুৱেশ্যনবোৰ সুধিব। নেক্সট আছে কুৱেশ্যন নম্বৰ 204, হুইচ অফ দ্য ফলোয়িং ফেষ্টিভেল ইজ নট চেলিব্ৰেটেড ইন বৰপেটা সত্ৰ। তলৰ কোনটো উৎসৱ বৰপেটা সত্ৰত উদযাপন কৰা নহয়? 4টা অপশ্যনৰ শুদ্ধটোত কি হ'ব, ৰাসলীলা, দৌল উৎসৱ, শিৱৰাত্ৰি আৰু কৃষ্ণ জন্মাষ্টমী। শিৱৰাত্ৰি শুদ্ধটো হ'ব, শিৱৰাত্ৰি বৰপেটা সত্ৰত উদযাপন কৰা নহয়, শিৱৰাত্ৰি বিশেষকৈ শিৱসাগৰত শিৱদৌল আৰু নাঘেৰটিঙৰ যি দেৰগাঁৱত মন্দিৰ আছে শিৱ মন্দিৰ তাতে উদযাপন কৰা হয় বেছিকৈ। ৰাসলীলা, দৌল উৎসৱ, অ'কে, দৌলযাত্ৰা বুলি কোৱা যিটো কোৱা হয় ফাকুৱা, আৰু কৃষ্ণ জন্মাষ্টমী, এই তিনিওটা বৰপেটা সত্ৰত উদযাপন কৰা হয়। নেক্সট আছে কুৱেশ্যন নম্বৰ 205, হুইচ ওৱান ইজ কাৰেক্ট এবাউট দ্য ডান্স দেওধানী। দেওধানী নৃত্যৰ সন্দৰ্ভত তলৰ কোনটো অপশ্যন শুদ্ধ? ইয়াৰে শুদ্ধটোতো হ'ব, দ্য ডান্স ইজ এছ'চিয়েটেড উইথ ৱৰ্শ্বিপিং অফ স্নেক গডেছ মানসা। অ'কে, সৰ্পদেৱী মানসাক যি উপাসনা কৰা হয় তাৰ লগত জড়িত এই নৃত্যটোৱেই হ'ল দেওধানী নৃত্য। অপশ্যন চি হ'ব কাৰেক্ট এনচাৰ, ৱৰ্শ্বিপিং অফ স্নেক গডেছ মানসা। নেক্সট আছে কুৱেশ্যন নম্বৰ 206, হুইচ অফ দ্য ফলোয়িং প্লেচ অফ আসাম ইজ পপুলাৰলি নৌন এজ মেনচেষ্টাৰ অফ আসাম। তলৰ কোনখন ঠাইক অসমৰ মেনচেষ্টাৰ বুলি কোৱা হয়? ইম্পৰ্টেণ্ট কুৱেশ্যন, সকলোৱে জানে নিশ্চয়, শুদ্ধ উত্তৰটো হ'ব শুৱালকুছি, অপশ্যন বি, এইটো ৰিপিটেড কুৱেশ্যন হয়, প্ৰায় সুধি থাকে, অপশ্যন বি শুৱালকুছি। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 207, হু ৱাজ দ্য ফাৰ্ষ্ট আসামিজ টু বিকাম দ্য জাষ্টিচ অফ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া। অ'কে, সুপ্ৰিম কোৰ্ট, ভাৰতৰ যি সুপ্ৰিম কোৰ্ট আছে সুপ্ৰিম কোৰ্টৰ জাষ্টিচ হ'বলৈ সক্ষম হোৱা প্ৰথমজন অসমীয়া কোন আছিলে, তেওঁৰ নাম কি? তেওঁৰ নাম হ'ল পাৰ্বতী কুমাৰ গোস্বামী। অপশ্যন চি হ'ব কাৰেক্ট এনচাৰ, অ'কে, পাৰ্বতী কুমাৰ গোস্বামী। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 208, হু এষ্টাব্লিছ দ্য বৰপেটা সত্ৰ। বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিলে? ইম্পৰ্টেণ্ট কুৱেশ্যন, বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল মাধৱদেৱে। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, মাধৱদেৱা। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 209, লাচিত বৰফুকন গ'ল্ড মেডেল ইজ এৱাৰ্ডেড বাই। লাচিত বৰফুকন গ'ল্ড মেডেল কোনে প্ৰদান কৰে? লাচিত বৰফুকন গ'ল্ড মেডেল প্ৰদান কৰে নেশ্যনেল ডিফেন্স একাডেমী। অপশ্যন ডি হ'ব কাৰেক্ট এনচাৰ, লাচিত বৰফুকন গ'ল্ড মেডেল। ই ইনষ্টিটিউট কৰা হৈছিলে 1999 চনত আৰু দিয়া হয় ফৰ বেষ্ট, যোনজন বেষ্ট আৰ্মি থাকে, বেষ্ট আৰ্মি মানে আৰ্মি কেডেট, যিজন বেষ্ট আৰ্মি কেডেট থাকে, বেষ্ট আৰ্মি কেডেট তেওঁক গ'ল্ড মেডেল দি এই এৱাৰ্ডটো প্ৰদান কৰা হয়। বেষ্ট আৰ্মি কেডেট এৱাৰ্ডেড বাই গ'ল্ড মেডেল, এইটোৱে হ'ল লাচিত বৰফুকন গ'ল্ড মেডেল, 1999ত এষ্টাব্লিছ ইনষ্টিটিউট কৰা হৈছিল। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 210, হুইচ অফ দ্য ফলোয়িং ইজ নট এন এৱাৰ্ড ইন দ্য ফিল্ড অফ আৰ্ট কালচাৰ এণ্ড লিটাৰেচাৰ।
অ'কে, ভিডিঅ'টোত বেছিকৈ লিটাৰেচাৰৰ কুৱেশ্যন বেছি আছে, গতিকে আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো লাইক কৰি দিব যদি ভাল পায়। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? তলৰ চাৰিটা এৱাৰ্ড দিয়া আছে, সেই এৱাৰ্ডকেইটাৰ কোনটো আৰ্ট, কালচাৰ আৰু লিটাৰেচাৰ এই ফিল্ডত থকা এটা পুৰস্কাৰ নহয়। শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, লাচিত এৱাৰ্ড। অ'কে, লাচিত এৱাৰ্ড সেইটো আৰ্ট, কালচাৰ আৰু লিটাৰেচাৰৰ ফিল্ডত দিয়া এৱাৰ্ড নহয়। বাকী যিটো বিষ্ণু ৰাভা এৱাৰ্ড আছে, বিষ্ণু ৰাভা এৱাৰ্ড কিহত দিয়া হয়? কালচাৰ এণ্ড মিউজিকত দিয়া হয়। তাৰপিছত মুনীন বৰকটকী এৱাৰ্ড, মুনীন বৰকটকী এৱাৰ্ড আছামিজ ৰাইটাৰক দিয়া হয়, মানে লিটাৰেচাৰ ক্ষেত্ৰত দিয়া হয়। দ্য মুনীন বৰকটকী মেমৰিয়েল ট্ৰাষ্ট, এইটোৱে মুনীন বৰকটকী মেমৰিয়েল ট্ৰাষ্টে এই বঁটাটো এনাউন্স কৰে। অ'কে, 2018 চনত ডক্টৰ দেৱভূষণ বৰাই এই পুৰস্কাৰটো পাবলৈ সক্ষম হৈছিলে। তাৰপিছত আহিলে প্ৰবীণা শইকীয়া এৱাৰ্ড, এইটো ইনষ্টিটিউট কৰা হৈছিলে 1999 চনত, 1999ত প্ৰবীণা শইকীয়া এৱাৰ্ড, আৰু এইটো ইনষ্টিটিউটেড বাই আসাম লেখিকা সংস্থা, অসম লেখিকা সন্থাই বেষ্ট ফিমেল যিগৰাকী আছামিজ ৰাইটাৰ থাকে ফৰ আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন টু ক্ৰিয়েটিভ ৰাইটিং, ক্ৰিয়েটিভ ৰাইটিঙত আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন দেখুওৱাৰ বাবে ফিমেল মানে আছামিজ ৰাইটাৰক এই বঁটাটো প্ৰদান কৰা হয়। আৰু এই বঁটাটো কোনে প্ৰদান কৰে যদি সোধে, তেতিয়া হ'ব অসম লেখিকা সন্থাই বঁটাটো প্ৰদান কৰে, আৰু 1999 চনত এই বঁটা ইনষ্টিটিউট কৰা হৈছিল। নেক্সট আছে কুৱেশ্যন নম্বৰ 211, 211 নম্বৰ প্ৰশ্ন। আছাম ভেলি লিটাৰেৰী এৱাৰ্ড ইজ স্পনচাৰ্ড বাই, আছাম ভেলি লিটাৰেৰী এৱাৰ্ড কোনে স্পনচাৰ্ড কৰে? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? সেইটো হ'ব অপশ্যন বি, অ'কে, উইলিয়ামছন মাগৰ এডুকেশ্যন ট্ৰাষ্ট। উইলিয়ামছন মাগৰ এডুকেশ্যন ট্ৰাষ্টে আছাম ভেলি লিটাৰেৰী এৱাৰ্ড স্পনচাৰ্ড কৰে, মানে কি, অসম উপত্যকা সাহিত্য বঁটা। অ'কে, অসম উপত্যকা সাহিত্য বঁটা। আৰু যদি সোধে অসম উপত্যকা সাহিত্য বঁটা কেতিয়া ইনষ্টিটিউট কৰা হৈছিলে, সেইটো ইনষ্টিটিউট কৰা হৈছিলে 1990 চনত। অ'কে, নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 212, 212 নম্বৰ প্ৰশ্ন। হুইচ ইজ দ্য ফাৰ্ষ্ট মডাৰ্ণ থিয়েটাৰ হল ইন আছাম, অসমৰ ফাৰ্ষ্ট মডাৰ্ণ থিয়েটাৰ হল কোনটো? চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰটো হ'ব বন থিয়েটাৰ হল তেজপুৰ। অ'কে, থিয়েটাৰ তেজপুৰৰ যিটো বন থিয়েটাৰ হল আছে, সেইটো হ'ল ফাৰ্ষ্ট মডাৰ্ণ থিয়েটাৰ হল অফ আছাম। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 213, 213 নম্বৰ প্ৰশ্ন। প্ৰবীণা শইকীয়া এৱাৰ্ড ইজ গিভেন টু, এইমাত্ৰ আমি আলোচনা কৰি আহিছোঁ, প্ৰবীণা শইকীয়া এৱাৰ্ড কোনে প্ৰদান কৰে, গিভেন টু আৰু কাক প্ৰদান কৰা হয়? সেইটো প্ৰদান কৰা হয় ফিমেল আছামিজ ৰাইটাৰ ফৰ আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন টু ক্ৰিয়েটিভ ৰাইটিং, ক্ৰিয়েটিভ ৰাইটিঙৰ ক্ষেত্ৰত যিখিনি মহিলা লেখকে আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন প্ৰদান কৰে, তেওঁলোকক এই প্ৰবীণা শইকীয়া এৱাৰ্ড প্ৰদান কৰা হয়, আৰু এই এৱাৰ্ডটো প্ৰদান কৰে অসম লেখিকা সন্থাই। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 214, 214 নম্বৰ প্ৰশ্ন। হু এমং দ্য ফলোয়িং ইজ নট এ ৰিচিপিয়েণ্ট অফ দ্য আছাম ৰত্ন, দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড ইন দ্য ষ্টেট অফ আছাম, অসমৰ আটাইতকৈ ডাঙৰ অসামৰিক সন্মান অসম ৰত্ন তলৰ কোনজন ব্যক্তিয়ে এতিয়ালৈকে পাবলৈ সক্ষম হোৱা নাই? চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, নৱকান্ত বৰুৱা। নৱকান্ত বৰুৱাই অসম ৰত্ন সন্মান পোৱা নাই। অ'কে, বাকী ইয়াত নট সুধিছে, এইটো মনত ৰাখিব, প্ৰশ্নটো ভালদৰে পঢ়ি চাব। অ'কে, নৱকান্ত বৰুৱাই পোৱা নাই, বাকী ভূপেন হাজৰিকা, মামণি ৰয়চম গোস্বামী আৰু জিতেন্দ্ৰ নাথ গোস্বামী তেওঁলোকে এই বঁটা পাবলৈ সক্ষম হৈছে, অসম ৰত্ন বঁটা পাবলৈ সক্ষম হৈছে। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 215, 215 নম্বৰ প্ৰশ্ন। কাল সন্ধ্যা, এ হিন্দী ক্ৰাইম ড্ৰামা ফিল্ম, ইজ দ্য অনলি ডাইৰেক্টেড ফিল্ম অন দ্য হিন্দী লেংগুৱেজ বাই হুইচ অফ দ্য ফলোয়িং আছামিজ পাৰ্চনেলিটি? কাল সন্ধ্যা এখন হিন্দী ক্ৰাইম ড্ৰামা চিনেমা হয়, ইজ দ্য অনলি ডাইৰেক্টেড ফিল্ম অন হিন্দী লেংগুৱেজ, আৰু যিখনেই মানে হিন্দী লেংগুৱেজত ডাইৰেক্ট কৰা প্ৰথমখন ফিল্ম, আৰু এই ফিল্মখনৰ কোনজন ব্যক্তিয়ে এই ফিল্মখন ডাইৰেক্ট কৰিছিলে সুধিছে। চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ভৱেন্দ্ৰনাথ শইকীয়া। অ'কে, কাল সন্ধ্যা এ হিন্দী ক্ৰাইম ড্ৰামা ফিল্ম হুইচ ৱাজ ডাইৰেক্টেড বাই ভৱেন্দ্ৰনাথ শইকীয়া এণ্ড ইজ দ্য অনলি ফিল্ম অন হিন্দী লেংগুৱেজ। অ'কে, অপশ্যন ডি হ'ব কাৰেক্ট এনচাৰ। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 216, 216 নম্বৰ প্ৰশ্ন। হু ৱাজ দ্য ফাৰ্ষ্ট উইনাৰ অফ দ্য আছাম ভেলি লিটাৰেৰী এৱাৰ্ড, অসম উপত্যকা সাহিত্য বঁটাৰ প্ৰথমগৰাকী বিজয়ী কোন আছিলে, মানে প্ৰথম পুৰস্কাৰ লাভ কৰা ব্যক্তিজন কোন আছিলে? চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো হ'ব, আমি এই মাত্ৰ কৈ আহিছোঁ, ভৱেন্দ্ৰনাথ শইকীয়া, অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ, ভৱেন্দ্ৰনাথ শইকীয়া। অ'কে, ভৱেন্দ্ৰনাথ শইকীয়াই তেওঁ প্ৰথম এই বঁটা পাবলৈ সক্ষম হৈছিলে,
আসাম ভ্যালি লিটারেরি অ্যাওয়ার্ড। আর 2017 চনত যদি কথা সোধে, 2017 চনত সনন্ত তাঁতি, ইয়র্সি দর্জি থংসি আর ডক্টর রীতা চৌধুরীয় এই বঁটা পাবলে সক্ষম হয়েছে। নেক্সট আছে কোয়েশ্চন নম্বর 217, হাউ মেনি ঘোষাস আর দেয়ার ইন দ্য নাম ঘোষা। নাম ঘোষাত কিমানটা ঘোষা আছে এই যাওয়া বছর ফরেন ট্রিবিউনেলসত সুধি গেছে। ওকে, ইয়ার শুদ্ধটো হব 1000, 1000। গতি নাম ঘোষাক 1000টা ঘোষা আছে, মানে অলসো নাম ঘোষাক হাজারী ঘোষা বলে কোয়া হয়। আপনাদের যদি শুনেছে নিশ্চয় নাম ঘোষাক হাজারী ঘোষা বলে কোয়া হয়। কেউ কোয়া হয়, তাত 1000টা ঘোষা আছে বাবে হাজারী ঘোষা বলে কোয়া হয়। ওকে, নাম ঘোষাত কেটা ঘোষা আছে বলে যদি সোধে তো হব 1000, 1000টা। নেক্সট আছে কোয়েশ্চন নম্বর 218, দ্য ফার্স্ট অঙ্কীয়া নাট রিটেন বাই শঙ্করদেব আইস। শঙ্করদেবর দ্বারা লিখিত প্রথম অঙ্কীয়া নাট কোনখন, সেইখানের নাম হল সিংহযাত্রা। অপশন এ ইজ দ্য কারেক্ট আনসার, সিংহযাত্রা। নেক্সট আছে কোয়েশ্চন নম্বর 219, 219 নম্বর প্রশ্ন, ওয়ান অফ দ্য এফসার ডাম অফ আসামিস লিটারেচার আহার ওয়াজ রিটেন বাই। ওকে, অসমীয়া সাহিত্যের এখন উদ্ভট নাটক এফসার ডামা বলে কোয়া হয় যাক, সেখানের নাম হল আহার। আর এই আহার নামের যখন উদ্ভট নাটক আছে সেখন কোনে লিখেছিল, ওয়াজ রিটেন বাই হোম, চারিটা অপশন দিয়া আছে, উত্তরটা হব অরুণ শর্মা। ওকে, দ্য আহার ওয়াজ রিটেন বাই অরুণ শর্মা, অপশন ডি হব কারেক্ট আনসার, অরুণ শর্মায় লিখেছিল। ওকে, কি সনত যদি সোধে হব 1964, 1964 চনত। নেক্সট আইছো কোয়েশ্চন নম্বর 220, 220 নম্বর প্রশ্ন, ত্রিপুরা বুরঞ্জী ওয়াজ রিটেন বাই অর্জুন দাস বৈরাগী কাকতি এলং উইথ। ত্রিপুরা বুরঞ্জী অর্জুন দাস বৈরাগী কাকতিয়ে আর কার লগত লগ হয়ে লিখিছিলে। ওকে, দুজন রাইটারে লিখিছিলে ত্রিপুরা বুরঞ্জী, এজন হল অর্জুন দাস বৈরাগী কাকতি আর আনজনের নাম হল কি, সেইজনের নাম হল রত্নকণ্ডলী শর্মা কাকতি, অপশন বি হব কারেক্ট আনসার। ওকে, অর্জুন দাস বৈরাগী কাকতি এন রত্নকণ্ডলী শর্মা কাকতি, তেওঁলোকে দুইজন লগ হয়ে ত্রিপুরা বুরঞ্জী লিখিছিলে 1724 চনত, 1724ত। ওকে, নেক্সট আইছো কোয়েশ্চন নম্বর 221, ওকে, মঞ্চলেখা এ মাষ্টাৰপিচ ইন দ্য আসামিস লিটারেচার ওয়াজ রিটেন বাই। মঞ্চলেখা এখন মাষ্টাৰপিচ হয় অসমীয়া সাহিত্যর, এখন কোনে লিখিছিলে, এর রাইটার কোন, তেওঁ নাম হল অতুল চন্দ্র হাজরিকা। ওকে, মঞ্চলেখার লেখকজনের নাম হল অতুল চন্দ্র হাজরিকা, অপশন এ হব কারেক্ট আনসার। নেক্সট আছে কোয়েশ্চন নম্বর 222, মোর জীবন দাপন ইজ দ্য অটোবায়োগ্রাফি অফ, মোর জীবন দাপন এখন কার আত্মজীবনী হয়, চারিটা অপশনের শুদ্ধ উত্তর হব কি, বেণুধর রাজখোয়া। ওকে, বেণুধর রাজখোয়ার আত্মজীবনীখনের নাম হল, অটোবায়োগ্রাফিখনের নাম হল মোর জীবন দাপন। নেক্সট আইছো কোয়েশ্চন নম্বর 223, হু ওয়াজ দ্য ফার্স্ট প্রেসিডেন্ট অফ আসাম সাহিত্য সভা। অসম সাহিত্য সভার প্রথম গৰাকী প্ৰেচিডেণ্টৰ নাম কি আছিলে, অসম সাহিত্য সভাৰ প্ৰথমগৰাকী প্ৰেচিডেণ্টৰ নাম হ'ল পদ্মনাথ গোহাঁই বৰুৱা। এইটো আমি সকলোৱে জানোৱে নিশ্চয়। আৰু অসম সাহিত্য সভা কেতিয়া যদি ফৰ্ম কৰা হৈছিলে, গঠন কৰা হৈছিলে, তেতিয়া হ'ব 1917 চনৰ ডিচেম্বৰ মাহত, 1917ত ইয়াক গঠন কৰা হৈছিল। নেক্সট আহিছোঁ কোৱেশ্যন নম্বৰ 224, হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট কনফাৰেন্স অফ আসাম সাহিত্য সভা হেল্ড। অসম সাহিত্য সভাৰ প্ৰথমখন অধিবেশন কত অনুষ্ঠিত হয়েছিল, ইয়ার শুদ্ধ উত্তর হব শিবসাগর, অপশন সি ইজ দ্য কারেক্ট আনসার। নেক্সট আছে কোয়েশ্চন নম্বর 225, হুইজ ওয়ান এমং দ্য ফলোয়িং পুরাণস ওয়াজ রিটেন ইন এনশিয়েন্ট আসাম। তলর পুরাণ সমূহর পুরাণ কেইখনের কোনখন পুরাণ এনশিয়েন্ট আসামর সময় লিখা হয়েছিল, পুরনি অসমৰ সময় লিখা, পুরনি অসমত লিখা হয়েছিল, ওকে, এনশিয়েন্ট টাইমত। চারিটা অপশনত কি শুদ্ধ হব, শুদ্ধ উত্তর হব কালিকা পুরাণ। ওকে, কালিকা পুরাণ ওয়াজ রিটেন ইন এনশিয়েন্ট আসাম, অপশন সি ইজ দ্য কারেক্ট আনসার। নেক্সট আইছো কোয়েশ্চন নম্বর 226, হু পাবলিশ দ্য ফার্স্ট বুক অন আসামিস গ্রামার। ওকে, আসামিস গ্রামার এইখন কোনে পাবলিশ করেছিল, বুকখন আসামিস গ্রামার বুকখন কোনে পাবলিশ করেছিল, তেওঁৰ নাম হল নাথান ব্রাউন, অপশন বি ইজ দ্য কারেক্ট আনসার। নাথান ব্রাউন ওয়াজ পাবলিশ দ্য বুক আসামিস গ্রামার। নেক্সট আইছো কোয়েশ্চন নম্বর 227, হুৱেন ওয়াজ দ্য অসমীয়া ভাষা উন্নতি স্বাধীনী সভা এস্টাব্লিশ। অসমীয়া ভাষা উন্নতি স্বাধীনী সভা কেতিয়া গঠন কৰা হৈছিল, অসমীয়া ভাষা উন্নতি স্বাধীনী সভা গঠন কৰা হৈছিল 1888ত। ওকে, 1888 চনত, 1888ত, অপশ্যন বি ইজ দ্য কারেক্ট আনসার। নেক্সট আইছো কোয়েশ্চন নম্বর 228, হু ইন্ট্রোডিউস দ্য শর্ট স্টোরি ফর্ম ইন আসাম লিটারেচার এন্ড হুৱেৰ ওয়াজ ইট পাবলিশ ফার্স্ট। ওকে, অসমীয়া সাহিত্যত চুটি গল্পৰ আৰম্ভণি কোনে কৰিছিলে আৰু ফাৰ্ষ্ট ক'ত পাব্লিছ কৰা হৈছিলে, চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰটো হ'ব প্ৰথম অসমীয়া চুটি গল্পৰ আৰম্ভণি কৰিছিলে লক্ষ্মীনাথ বেজবৰুৱাই, আৰু ইয়াক প্ৰথম পাব্লিছ কৰা হৈছিলে জোনাকী কাকতত, অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, লক্ষ্মীনাথ বেজবৰুৱা এণ্ড জোনাকী।
নেক্সট আছে কোয়েশ্চন নম্বর 229 ইটা ফোর্ট ব্রিক ফোর্ট বলে যা কোয়া হয় ওয়াজ বিল্ট বাই ইটা ফোর্ট ওকে এটা কোনে নির্মাণ করেছিল ইটা ফোর্ট ওয়াজ বিল্ট বাই সুতিয়া কিংডম ওকে সুতিয়া কিংডম সকলে ইটা ফোর্ট নির্মাণ করেছিল অপশন সি হব কারেক্ট অ্যানসার নেক্সট আছে কোয়েশ্চন নম্বর 230 পোয়া মক্কা এ প্লেস অফ পিলগ্রিমেজ ফর দা মুসলিমস ওয়াজ বিল্ট বাই ওকে মুসলিম সকলের যে তীর্থযাত্রার ঠাই পোয়া মক্কা সেই পোয়া মক্কা কোনে নির্মাণ করেছিল পোয়া মক্কা নির্মাণ করেছিল কোনে গিয়াসুদ্দিন আউলিয়া অপশন সি হব কারেক্ট অ্যান্সার গিয়াসুদ্দিন আউলিয়ায় পোড়া মক্কা নির্মাণ করেছিল নেক্সট আছে কোয়েশ্চন নম্বর 231 231 নম্বর প্রশ্ন হু ওয়াজ কল্ড এজ গুরুদেব অর গুরু ব্রহ্মা বাই দ্য বড়ো পিপল ওকে কাক বড়ো লোকসকলে গুরুদেব বা গুরু ব্রহ্ম বলে কয় ইয়ারে শুদ্ধটো কি হব শুদ্ধটো হব কালীচরণ ব্রহ্ম অপশন বি ইজ দ্য কারেক্ট অ্যান্সার কালীচরণ ব্রহ্মক গুরু ব্রহ্ম বা গুরুদেব বলে কোয়া হয় নেক্সট আছে কোয়েশ্চন নম্বর 232 ওকে ব্রজাউলী ল্যাঙ্গুয়েজ ইজ এ মিক্সার অফ আসামিজ এন্ড হোয়াট ব্রজাউলী যে ভাষা আছে সেই ব্রজাউলী ভাষাটো আসামিজ আর কিহর মিক্সার হয় ওকে দুটা ল্যাঙ্গুয়েজ মিক্স হয়ে আছে ইয়ার শুদ্ধ উত্তরটো হব মৈথালী অপশন ডি ইজ দ্য কারেক্ট অ্যান্সার ব্রজাউলী ল্যাঙ্গুয়েজ ইজ এ মিক্সার অফ আসামিজ এন্ড মৈথালী অপশন ডি হব শুদ্ধ উত্তর এনে ধরনের কোয়েশ্চনবোর এ পি এস সিত সোধার সম্ভাবনাটো খুব বেশি গতি আপনাদের যদি এ পি এস সি বা প্রিপারেশন চলাইছে তেনহলে এনে ধরনের কোয়েশ্চন চাব আর যদি আপনাদের কোনো বন্ধু বান্ধবী আছে তেনহলে ভিডিওটো শেয়ার করে দিব নেক্সট আছে কোয়েশ্চন নম্বর 233 হোয়েন ওয়াজ দ্য সত্রিয়া নৃত্য রিকগনাইজ এজ এ ক্লাসিক্যাল ডান্স বাই সঙ্গীত নাটক একাডেমি সত্রিয়া নৃত্যক কেতিয়া সঙ্গীত নাটক একাডেমিয়ে সত্রিয়া নৃত্যক মানে সঙ্গীত নাটক একাডেমিয়ে কেতিয়া ক্লাসিক্যাল ডান্স হিসাবে রিকগনাইজ করেছিল শুদ্ধ উত্তরটো হব 2000 চনত ইম্পর্টেন্ট কোয়েশ্চন নেক্সট আছে কোয়েশ্চন নম্বর 234 হুইজ ওয়ান এমং দ্য ফলোয়িং ক্যারেক্টার্স অফ এ ভাওনা রিসাইট শ্লোক সিংস ডান্স এন্ড এক্সপ্লেইন ওকে ভাওনার কোনটো চরিত্রে শ্লোকখিনি বর্ণনা করে যায় গাই যায় আর ডান্সও করে যায় আর এক্সপ্লেইনও করে যায় ওকে গোটে শ্লোকখিনি রিসাইটও করে যায় নৃত্যও করে যায় আর গাই গান সুরটো গানও গাই যায় আর সেই গোটেই শ্লোকখিনি বর্ণনাও করে যায় কোনে হব আমি জানোই নিশ্চয় সেইজন হল সূত্রধার অপশন এ ইজ দ্য কারেক্ট অ্যান্সার সূত্রধার নেক্সট আছে কোয়েশ্চন নম্বর 235 হুয়ের ইজ দ্য বারেসহরীয়া ভাওনা ফেস্টিভেল হেল্ড বারেসহরীয়া ভাওনা ফেস্টিভেল উৎসব কত উদযাপন করা হয় কত পালন করা হয় শুদ্ধ উত্তরটো হব জামুগুড়িহাট অপশন সি ইজ দ্য কারেক্ট অ্যান্সার জামুগুড়িহাটত বারেসহরীয়া ভাওনা ফেস্টিভেল অনুষ্ঠিত হয় নেক্সট আছে কোয়েশ্চন নম্বর 236 হুইচ অফ দ্য ফলোয়িং ইনস্ট্রুমেন্ট ইজ নট প্লেড ইন এ ভাওনা কোনটো ইনষ্ট্ৰুমেণ্ট ভাওনাত প্ৰয়োগ কৰা নহয় ব্যৱহাৰ নহয় খোল তাল ঢোল দবা শুদ্ধটো হ'ল ঢোল আমি জানোৱেই নিশ্চয় ভাওনাত কি কি ব্যৱহাৰ হয় নেক্সট আছে কুৱেশ্যন নম্বৰ 237 হু ৰট দ্য বুক জন্ম ৰহস্য জন্ম ৰহস্য পুথিখন কোনে লিখিছিলে এইখন লিখিছিলে কোনে মাধৱদেৱে অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ মাধৱদেৱ মাধৱদেৱ আৰু শংকৰদেৱে কি কি পুথি লিখিছিলে এই গোটেইখিনি এবাৰ ভালদৰে আপোনালোকে চাই যাব যিকোনো এখন পুথি নাম দি দিব দি পেলাই সুধিব পাৰে নেক্সট আছে কুৱেশ্যন নম্বৰ 238 হুৱেৰ ইজ দ্য গুরুদ্বারা শ্রী গুরু টেগ বাহাদুর সাহিব লোকেটেড ওকে শ্রী গুরু টেগ বাহাদুর সাহিবর যে গুরুদ্বারা আছে সেই কত আছে ইয়ার শুদ্ধ উত্তরটো হব কি ধুবুরী অপশন ডি ইজ দ্য কারেক্ট অ্যান্সার ধুবুরীত আছে নেক্সট আছে কোয়েশ্চন নম্বর 239 ওকে যোগাদ্রষ্টা ইজ এন অ্যাওয়ার্ড উইনিং আসামিজ ল্যাঙ্গুয়েজ শর্ট ফিল্ম বেসড অন দ্য লাইফ অফ যোগাদ্রষ্টা এখন পুরস্কারপ্রাপ্ত অসমীয়া ভাষাৰ চুটি ফিল্ম হয় চুটি বোলছবি এখন কাৰ লাইফৰ ওপৰত নিৰ্মিত এখন বোলছবি হয় শ্বৰ্ট ফিল্মখন কাৰ লাইফৰ ওপৰত বেছ কৰি বনোৱা হৈছে শুদ্ধ উত্তৰটো হ'ব পীতাম্বৰদেৱ গোস্বামী অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ পীতাম্বৰদেৱ গোস্বামীৰ জীৱনৰ ওপৰত বেছ কৰি পেলাই নিৰ্মাণ কৰা অসমীয়া যিখন আছামিজ লেংগুৱেজ শ্বৰ্ট ফিল্ম সেইখনৰ নাম হ'ল যোগাদ্রষ্টা নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 240 হুইচ অফ দ্য ফলোয়িং আছামিজ নভেলিষ্ট ৱাজ নোন এজ একুট ককাইদেউ ওকে কোনজন অসমীয়া নভেলিষ্টক উপন্যাসিকক একুট ককাইদেউ নামেৰে জনা যায় অলছো নোন এজ একুট ককাইদেউ শুদ্ধ উত্তৰটো হ'ব কি নৱকান্ত বৰুৱা নৱকান্ত বৰুৱা ৱাজ অলছো নোন এজ একুট ককাইদেউ এণ্ড হি ৱাজ এন আছামিজ নভেলিষ্ট নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 241 ওকে বহুৱা ডান্স ইজ এ ট্ৰেডিশ্যনেল ইভেণ্ট অফ বহুৱা ডান্স এটা কাৰ ট্ৰেডিশ্যনেল ইভেণ্ট হয় ওকে পৰম্পৰাগত এটা ইভেণ্ট শুদ্ধ উত্তৰটো হ'ব কি সোণোৱাল কছাৰী পিপল ওকে সোণোৱাল কছাৰী লোকসকলৰ এটা ট্ৰেডিশ্যনেল ইভেণ্ট হ'ল বহুৱা ডান্স অপশ্যন চি হ'ব কাৰেক্ট আনচাৰ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 242 হুইচ ওৱান ইজ ইনকাৰেক্ট এবাউট আলি আই লিগাং আলি আই লিগাঙৰ ক্ষেত্ৰত তলৰ কোনটো অশুদ্ধ সুধিছে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব
অপশন সি, দ্য ফেষ্টিভেল বিগিনস ইন দ্য ফার্স্ট ওয়েডনেসডে অফ এপ্রিল। ওকে, এইটো শুদ্ধ নহয়, এপ্ৰিলত নহয়। অ'কে, ইয়াৰে বাকী দুটা অপশ্যন যি দিয়া আছে, ইট ইজ দ্য ফেষ্টিভেল এছ'চিয়েটেড উইথ এগ্ৰিকালচাৰ, সেইটো শুদ্ধ। দ্য ফেষ্টিভেল বিগিনছ উইথ আহু পেটি কাল্টিভেশ্যন, আহু আহু খেতিৰ লগত জড়িত, এইটো শুদ্ধ। অপশ্যন ডিটো ননত ডিছ দিয়া আছে, কিন্তু এপ্ৰিলত নহয়। কি মাহত, ইংৰাজী কি মাহৰ ফাৰ্ষ্ট উইটনেছ ডেট এই উৎসৱটো উদযাপন কৰা হয়, আলি আই লিগাং উদযাপন কৰা হয়, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। অ'কে, ফাগুনৰ প্ৰথমটো বুধবাৰে উদযাপন কৰা হয়। ইংৰাজী কি মাহ হ'ব আপোনালোকে কমেণ্ট কৰি কমেণ্ট বক্সত জনাওক। নেক্সট আছে কুৱেশ্যন নাম্বাৰ 243। অ'কে, চিৰজা ইজ এ মিউজিকেল ইনষ্ট্ৰুমেণ্ট অফ হুইচ অফ দ্য ফলোয়িং এথেনিক গ্ৰুপ। অ'কে, চিৰজা তলৰ কোনটো এথেনিক গ্ৰুপৰ এটা মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয়? চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰটো হ'ব বি, বড়ো। বড়ো লোকসকলৰ এটা মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ নাম হ'ল চিৰজা। অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ। নেক্সট চাইছোঁ কুৱেশ্যন নাম্বাৰ 244। হুইচ ওৱান ইজ কাৰেক্ট এবাউট বাথৌজিম, বাথৌজিমৰ লগত, বাথৌজিমৰ লগত সম্পৰ্কিত তলৰ কোনটো অপশ্যন শুদ্ধ? হুইচ ওৱান ইজ কাৰেক্ট, চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰটো হ'ব কি? অপশ্যন বি, বাথৌজিম ইজ দ্য ৱৰশ্বিপিং অফ ফ'ৰ ফাদাৰ্ছ। অ'কে, পূৰ্বপুৰুষসকলক ৱৰশ্বিপিং উপাসনা কৰাটোৱে হ'ল বাথৌজিম। বাথৌজিম ইজ দ্য ৱৰশ্বিপিং অফ ফ'ৰ ফাদাৰ্ছ। অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ। ৱৰশ্বিপিং অফ এনিমেলছ এইটো নহয়, ৱৰশ্বিপিং অফ আইডলছ, এই দুটা এ এন চি নহয়, ডিটো নহয়। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, ফ'ৰ ফাদাৰ্ছ, ৱৰশ্বিপিং অফ ফ'ৰ ফাদাৰ্ছ। নেক্সট আছে কুৱেশ্যন নাম্বাৰ 245। দেৱদাস 1937 ফিল্ম ৱাজ ডাইৰেক্টেড বাই, 1937 চনত এখন ৰিলিজ দিয়া ফিল্ম দেৱদাস, এইখন কোনে ডাইৰেক্ট কৰিছিলে? ডাইৰেক্ট কৰিছিলে কোনে? প্ৰমথেশ বৰুৱা। অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ, প্ৰমথেশ বৰুৱা। অ'কে, নেক্সট আছে কুৱেশ্যন নাম্বাৰ 136। হোৱাট ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ডেইলী নিউজ পেপাৰ, প্ৰথম অসমীয়া দৈনিক বাতৰিখনৰ নাম কি আছিলে, বাতৰি কাকতখনৰ নাম কি? ডেইলী নিউজ পেপাৰখনৰ নাম হ'ল দৈনিক বাতৰি। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, দৈনিক বাতৰি। অ'কে, আপোনালোকে চিনেমাৰ লগত, অসমীয়া বোলছবিৰ লগত জড়িত দুটা এটা ভালদৰে কুৱেশ্যনবোৰ ভালদৰে চাই যাব। অ'কে, জ্যোতিপ্ৰসাদ আগৰৱালা যিবোৰ চিনেমা ফাৰ্ষ্ট ৰিলিজ দিছিলে, প্ৰথমখন জয়মতী, দ্বিতীয়খনৰ নাম কি, ফাৰ্ষ্টখন কেতিয়া ৰিলিজ কৰা হৈছিলে, দ্বিতীয়খন কেতিয়া ৰিলিজ কৰা হৈছিলে, আৰু কোনখন বোলছবিয়ে কি এৱাৰ্ডছ পাবলৈ সক্ষম হৈছিলে, ৰিচেণ্ট কি কি এৱাৰ্ডছ পাইছে, কোনখন বোলছবিয়ে কি পাইছে, এই গোটেইসমূহ আপোনালোকে ভালদৰে এবাক চাব। গতিকে আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰীৰ লগত জড়িত কুৱেশ্যন দুটা এটা চাই যাব। নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ 247। আসাম একৰ্ড ৱাজ ছাইন ইন হুইচ ইয়াৰ, অসম চুক্তি কেতিয়া স্বাক্ষৰ কৰা হৈছিলে? অসম চুক্তি স্বাক্ষৰ কৰা হৈছিলে 1985ত, 1985 চনত 15 আগষ্টৰ তাৰিখে আসাম একৰ্ড ছাইন কৰা হৈছিলে। অ'কে, 15 আগষ্ট অফ 1985 আসাম একৰ্ড ছাইন কৰা হৈছিল। নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ 248। হুৱেন ৱাজ গুৱাহাটী ইউনিভাৰ্চিটি এষ্টাব্লিছড, কেতিয়া গুৱাহাটী ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰা হৈছিলে? গুৱাহাটী ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰা হৈছিল কেতিয়া? অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, 26 জানুৱাৰী 1948, 1948 চনৰ 26 জানুৱাৰী তাৰিখে গুৱাহাটী ইউনিভাৰ্চিটি এষ্টাব্লিছ কৰা হৈছিল। গুৱাহাটী মিউনিচিপালিটি কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে সেইটো আপোনালোকে চাব। নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ 249। হোৱাট ৱাজ দ্য ফাৰ্ষ্ট ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন অফ আসাম, অসমৰ প্ৰথমটো ষ্টুডেণ্টছ ছাত্ৰৰ অৰ্গেনাইজেশ্যন কোনটো, ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন? চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো কি হ'ব? আছু, আমচু, অল আসাম গোৰ্খা ষ্টুডেণ্ট ইউনিয়ন, কোনটো হ'ব? অসম ছাত্ৰ সন্মিলন, শুদ্ধ উত্তৰটো হ'ব অসম ছাত্ৰ সন্মিলন। আসাম ছাত্ৰ সন্মিলন ৱাজ দ্য ফাৰ্ষ্ট ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন অফ আসাম, আৰু অসম ছাত্ৰ সন্মিলন কেতিয়া ফৰ্ম কৰা হৈছিলে? অ'কে, সেইটো আপোনালোকে চাব। নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ 250 এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ দ্য ভিডিঅ'। অ'কে, আসাম ছাত্ৰ সন্মিলন ৱাজ ফৰ্মড ইন, অসম ছাত্ৰ সন্মিলন কেতিয়া গঠন কৰা হৈছিলে? অসম ছাত্ৰ সন্মিলন গঠন কৰা হৈছিলে 1916 চনত, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, 1916 চনৰ 25 ডিচেম্বৰ তাৰিখে অসম ছাত্ৰ সন্মিলন ৱাজ ফৰ্মড। অ'কে, আৰু ভিডিঅ'টো সিমানতে সামৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া ভিডিঅ'টো লাইক কৰি দিব আৰু বন্ধু বান্ধৱীৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। পৰৱৰ্তী পৰ্যায়ত আৰু এটা দুটা পাৰ্ট দিবলৈ চেষ্টা কৰিম, গতিকে চেনেলটো চাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ।